মই বাগাত দিম দেখিলে মাইতাং বুলি কম কিন্তু গাইছ ঐ গাইছ কি গিলা কৈছো গাইছ চেকাত অলপমান মানে এলহিল বান্ধি দিছো তো হেল্ল গাইছ ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আজি আমি যাই আছো নিতান্তৰ ফালে ঘূৰবা ভিডিঅ'টো চাই ৰাস্তাটো চাই দিয়ক কিবা এটা হয় দে এই ভিউটো চাওক একবাৰ একদম মজা মানে यार অলপ কিবা মজা ভিউ একদম তো ভিডিঅ'টো একদম লাষ্টলৈ চাই থাকব গাইছ আমি মানে বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ কিবা এটা প্ৰব্লেমৰ কাৰণে তো ভিডিঅ'টো একদম লাষ্টলৈ চাই থাকব আৰু মোৰ চেনেলত কোনোবাই নতুনকৈ চেনেল ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰখিনি কৰি দিব গাইছ বহুত কষ্ট হয় মোৰ যদি কিবা খং উঠে গাইছ মই এতিয়া বাগাত দিম দেখিলে মাইতাং বুলি কম কিন্তু গাইছ চাই থাকব একদম লাষ্টলৈ কিনো ঐ গাইছ কি গিলা চালি আৰু কি তই হ'ব তেল দিব মোৰ গাইছ নতুনকৈ তেল দিব মানে আছে চাওক তেলটো ভৰে আহোঁ নেকি গাইছ কায়ো নাইচোন হা গাইছ তেলটো ভৰে আহোঁ আহিছোঁ ইয়াৰ গাইছ এতিয়া গাইছ চাইকেলত যদি তেল ভৰাব লাগে তেতিয়াহ'লে একে আহিব কায়ো নাই আপোনালোকে নিজে তেলটো ভৰাব বিনা পইচাত মানে বুজি পাইছে না গাইছ হ'ব আৰু হৈছে যাই থাকোঁ বহুত মানে আৰু বহুত দূৰ যাব আছে ঠেকচা আহিছে গাইছ ঠেকচা আহিছে দে তো গাইছ বলক যাই থাকোঁ চাওক দে পাগলা হচ্ছে না তাই পাগলা হচ্ছে দে গাইছ ঠেকচা আগত দেখছি না গাইছ ঠেকচা মোৰ চাইকেল দেখাইছে দে গাইছ কি ডাইলগ এটা কজি নাকি খোলা ৰৈছি হয় আৰু কিবা কবি আমি যদি উৰাব লাগে ৰাস্তা ভাঙি যাব মোৰ যদি গাইছ কিবা খং উঠে মই ৰাস্তা ভাঙি পেলাম বুলি ভাবছি নেকি নৰো গাইছ বহুত টান ৰাস্তাটো বুজিছি না গাইছ কিবা এটা হয় দিয়া ডাইলগ মানে ক'ব নোৱাৰি কিন্তু কৰিব নোৱাৰি বাকী এইগিলাখান চব কামেই নাই গাইছ মই এতিয়া কি বুলি ক'ম মই দিম এইটো মই দিম য'তে নহয় না এইগিলা এতিয়া মই দিম এইটো মই দিম না কথা আছে মই দিম মোৰ ডাইলগ আছে গাইছ আজি মানে ডাইলগ কিবা এটা হ'ব চাই থাকক ভিডিঅ'টো লাষ্টলৈ চাই থাকোঁ গাইছ দে চাই থাকোঁ দে গাইছ পালি লা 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 হাও পৱন দেখোন কি মানে গিলা চাইকেল লাগে মডিফাই কৰি ইয়েছ মডিফাই কৰিছোঁ অৱস্থা নাই ইয়েছ এইগিলা গৈছোঁ গাইছ চেকাত অলপমান মানে এলহিল বান্ধি দিছোঁ জোনে ধুৱাব আগি নিশা মোহনা কুলিৰ মাত মায়া ভৰা জোনাকী নিশা সুবাসী সমীৰে চুমে গাইছ আহি আমি পাই গ'লোঁ কি পালোঁ নাম চাম নাজানো চাই থাকক গাইছ কিবাকৈ আমাৰ সিমান আছে দিয়ক আৰু পাছত দেখিম গাইছ বিকাশ আছে মানে একদম চালিয়া আৰু গাইছ চাই থাকক ভিডিঅ'টো লাষ্টত চাই থাকক আৰু গাইছ আহি আমি বৰ্তমান নিতান্ত পাই গ'লোঁ চাওক লটাৰী খেলা চলি আছে গাইছ আমি পাম প্ৰাইজ আমি মানে ফাৰ্ষ্ট প্ৰাইজটো মই নিম ট্ৰিপখন আমি পাম চুইফ নাই যি আছে আৰু সেয়ে আৰু মোক বেলেগ নালাগে গাইছ মোক ই ৰিক্সাখন হ'লেও হ'ব মই ভাড়া মাৰিব পাৰিম ব'লক যাই থাকোঁ আৰু মানে বহুত দূৰ যাব আছে তাতে ফুটবল হৈ আছে গাইছ ফুটবল হৈছে না কি হৈছে মোৰে দিম এইগিলা গাইছ আমি খেলিহে আহোঁ এইগিলাখন পাৰে নেকি মানে মজা মানে আৰু কি ক'ম বঢ়িয়া চাই থাকক অলপ আগত লগ পাই আছোঁ ৰ'ব এখন দলং পালোঁ তো গাইছ বৰ্তমান আমি দলঙৰ অলপ ওপৰত আছোঁ দলঙত পুতা গাইছ এইগিলা ওলাই পৰিম চোনৰ পৰা দেখছি হে বঢ়িয়া ভাল লাগছে দলঙৰ ওপৰত আহি বহুত পুৰণা দলং গাইছ আমাৰ দিনেশকা আছে আমাৰ দিনেশকা ব্লগ মানে বানাব চেনেল বানাব সি আৰু মাস্ক পিন্ধি দেখছি গাইছ তই সেই যা সেই পইচা খুজে তই সেইটো তই দেখছি গাইছ এইটো বহুত পইচা আছে গাইছ পইচা আছে চাওঁ কেইখিনি আছে হা চাওঁ গাইছ ইভাগে দিনেশকা আছে দিনেশকা চল্ট খাবা নেকি গাইছ আজি অসমত ৱেডাৰটো মজা দিছে গাইছ ৱেডাৰটো মজা লাগছে মোৰ গাইছ অসমত আমি চাইকেল চলাই আছোঁ গোটেই চাইকেল চলাই আছোঁ গাইছ আজি অসমত বানপানী হ'ব পাৰে মই কান্দিম কাৰণ আপোনালোকে ছাবস্ক্ৰাইবেই নকৰে গাইছ চেনেলটো সেইকাৰণে ছাবস্ক্ৰাইব কৰক গাইছ নহ'লে মই কান্দিলে বানপানী হ'ব হ'লে আৰু এই ৰাস্তাত থাকবা লগা হ'ব গাইছ দে আৰু
দে আর এই এক সব গাইছে ভাল লাগে না মন ঠিক আছে দিনেশ কা বলি মাতলি রাস্তা লগ পালি স্যান্ডেল মারলি হয় বেলেগ একো কৰিব নালাগে আৰু দে সেই এটা মন্দিৰ পালোঁ মহাভৈৰৱ লেখা আছে প্ৰথম আৰু আহিবা নাই আজিলৈকে তো যাই চাওঁ একবাৰ কেনেকুৱা পৰিৱেশ হৈ গৈ চাবি ঘৰ দেখছি মানে কি দেখা দিয়ে আগত হ'ব দে আমাক দেখা দিবই না গাইছ এইটো শিৱ মানে শিৱ সিং সেই আছে ত্ৰিশূলদাৰ আছে তাক সঁচা খাপ বাই সেইকাৰণে আমাক সাপে দেখা দিছে তো গাইছ আমি আহি মহাভৈৰৱ মন্দিৰ পালোঁ আৰু জয় মহাকাল তো দিনত মানে পৰিৱেশটো ভাল এতিয়া সাজ লাগছে মানে আন্ধাৰে হৈছে ইয়াত সেইকাৰণে পৰিৱেশটো ভালকৈ দেখা নাপাব তো বলকচোন যাই চাওঁ কেনেকুৱা পৰিৱেশ আগেদিয়েতো নদী আছে আৰু এই পিলপিলি দোকান আছেচোন গাইছ গাইছ এইটোৱে মহাভৈৰৱ মন্দিৰ গাইছ চাওক আপোনালোকে জয় ভোলেনাথ পিলপিলি দোকান ৰখি আছে ইভাগে এইটো কিবা লেখা আছে গৰখীয়া গোসাঁই ঘৰ গাইছ মানে থান গোসাঁই গৰখীয়া গোসাঁই থান আৰু গাইছ এইটোৱে গাইছ বৰ্তমান আছোঁ মই মানে মহাভৈৰৱ মন্দিৰত তো চাব পাৰে গেট মাৰা আছে বৰ্তমান গাইছ দেখছি ক'ত সোমাই গৈছিলোঁ ভিতৰত দান্দা তো গাইছ একদম আন্ধাৰ আপোনালোকে আকৌ দেখা নাপাব সিভাগে তাতে হেৰি কালদীয়া নদীটো গৈছে আৰু এখন গৰখীয়া গোসাঁই থান আৰু তাতে পিলপিলি দুখন ৰখি আছে আৰু তো ৰাস্তা নদীৰ পাৰে পাৰে আকৌ এখন দলং আছে গাইছ আৰু এইটোৱে মহাভৈৰৱ মন্দিৰ চাব পাৰে পৰিৱেশটো ভাল গাইছ দিনত পৰিৱেশটো ভাল ইটা মানে গাইছ আন্ধাৰ হৈছে তো সেইকাৰণে পৰিৱেশটো ইমান ভাল মানে ভালকৈ দেখা নাই আপোনালোকে তো মজা আৰু বাকী নদী আছে আৰু এখন গাইছ চাব পাৰে আপোনালোকে এখন গৰখীয়া গোসাঁই থান গাইছ এখন আৰু সেইটো হৈছে মহাভৈৰৱ মন্দিৰ গাইছ তো আজি কাৰণে এইখিনি আছিল অকণমান এটা নতুন ভিডিঅ'ৰ সৈতে তো বাই বাই গাইছ আৰু ভিডিঅ'টো চাই ভাল লাগে না লাইক কমেণ্ট শ্বেয়াৰখিনি কৰিব আৰু চেনেলটো যদি নতুনকৈ চেনেল ছাবস্ক্ৰাইব কৰি ল'ব তো বাই বাই গাইছ কিবা ক'বা নেকি